হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই সেকেন্ড চ্যানেল জনার্ডনস ব্লগ। থাম্বনেল টাইটেল এন্ড ইন্ট্রো দেখিলে আপোনালোকে নিশ্চয় গম পাইছে। ইয়েছ, আজি আমি গৈ আছোঁ এটা জায়গা এক্সপ্লোর কৰিবলৈ, মানে ধুনীয়া জায়গা এক্সপ্লোর কৰিবলৈ। মেঘালয় পৰে, কিন্তু একদম মেঘালয়লৈকে যাব নালাগে, মানে শ্বিলং ফালে যাব নালাগে। কিন্তু ক'ত হয় জায়গাটো আপোনালোকক দেখুৱাই যাম। যদি আপোনালোকে চেনেল নতুন হয়, চেনেলটো সাবস্ক্রাইব কৰিব নাপাহৰিব, লগতে বেল আইকনটো প্রেস কৰি থৈ দিয়ক। আৰু যদি মোক এতিয়ালৈকে ইনষ্টাগ্রাম আৰু ফেচবুকত ফলো কৰে, ডেসক্রিপশ্যনত লিংক আছে, গৈ ফেলক ফলো কৰি দিয়ক, তাতে গোটেইখিনি আপডেট আপোনালোকে পাই থাকিব। তো ব্লগ এতিয়া যাওঁ সেই জায়গাটোলৈ। ফাইনেলি আমি আহি পাই গ'লোঁ ফাৰ্ষ্ট লোকেশ্যনটোলৈকে, আৰু বাইক স্কুটি এনেকৈ পাৰ্ক কৰি থৈ দিছোঁ। প্ৰথমতে আমি এই পাহাৰটোলৈকে যাম, তাৰপিছত আমি আৰু অকণমান আগত কিবা এটা আছে তাত তালৈকে যাব লাগিব। এতিয়া আমি ইয়াৰ পৰা এনেকৈ উঠি পেলাই একদম ওপৰ যাব লাগিব, তালৈকে যাওঁ এতিয়া। চলো এবাৰ ইয়াৰ পৰিৱেশ চাওক, কি ধুনীয়া আৰু কি ধুনীয়া সময়ত আহি পাইছোঁ আমি। ছানছেট আৰু এইবিলাক গছ লগাইছে কিবা কিবি, ইমান ধুনীয়া লাগিছে পৰিৱেশ। তো আপোনালোকে আহিলে ইয়াতে মানে ইভিনিং টাইমত আহিব, বেছি ভাল লাগিব। আৰু এইবিলাক কিহৰ গছ ইহঁতে কৈ আছে যে মিঠালো গছ, কিন্তু মোৰ লগা নাই মিঠালো গছ হয়নে নহয়। খান্দি চাওঁ লাগিছে, যোন খান্দি চাওঁ নেকি মিঠালো গছ হয়নে নহয়, আপোনালোকে কমেণ্ট কৰি জনাওকচোন কিহৰ গছ হয়। সেইফালৰ পৰা এটা ভিউ দেখুৱাই দিছোঁ চাওক, সেইবিলাক ৰাস্তা আমি সেনেকৈ আহিছোঁ। এইটো এটা ধুনীয়া চাংঘৰ, ইয়াতে ফটো তুলিব লাগিব। এইটো খাব পাৰি, এইটো না ছিঙিছে, ফটো তুলিছোঁ। তো ইয়াতে ইহঁতে ফটো তুলি আছে ধুনীয়াকৈ, ময়ো তুলিব লাগিব ইয়াতে। আৰু যদি আপোনালোকে ফটোখিনি চাব বিচাৰে, ইনষ্টাগ্ৰামত ফলো কৰক সোনকালে। চ' ওপৰৰ পৰা আমি নামি আহিলোঁ, আৰু আগত বোলে কিবা এটা ডেড এণ্ড আছে, তালৈকে যাওঁ। চ' ডেড এণ্ডটোলৈকে যাওঁ, গৈ কি দেখোঁ চাওঁ আৰু। প্ৰথম কি আছে আগফালে, গৈছে নাই আগলৈকে, মানে এইফালে ডেড এণ্ড
ফ্রন্ট কি আছে আগফালে আগফালে কি আছে চাই আহ কেনে লাগিছে নতুন স্কুটি চলাই কমফর্ট আছে না আগর একটিভাতকে ডাঙৰ হয় আগতকৈ অকণমান মানে ওখ হয় গাড়ীখন চকাকেইটা ডাঙৰ ডাঙৰ কিন্তু চুইচ দি কেনে বহুত ভাল কাম কৰিব অঁ ইয়াৰ পাছত দেখি আছোঁ সেইটো হোৱাইট কালাৰ মই জুম কৰি দিছোঁ হোৱাইট হোৱাইট সেইটো বোলে ডেডেণ্ট চ' ফাইনেলি আহি পাই গ'লোঁ আমি ডেডেণ্ট বুলি যাক কোৱা হয় ডেডেণ্ট বুলি কোৱা হৈছে মানে কি ইয়াৰ পৰা ৰাস্তা নাই আৰু ন মানে ইফালেদি আছে কেডেনটো কিয় দেখাই আছো আৰু সেইফালে চাওক পিছফালে কি ধুনীয়া ভিউ ঐ ফটো তোলো সোনকালে সোনকালে ইয়াতে মজা লাগিব চ' ইয়াতে ডেডেন বুলি কিয় কোৱা হৈছে এই চাওক আৰু নাই সেইটো কাৰণে ডেডেন বুলি কোৱা হৈছে বেছি আগত নাযাবি ভাই গুচি যাবি ৱাও জেগাখিনি দেখিবলৈ যিমান ধুনীয়া সিমান বেছি ডেঞ্জাৰেছ হৈছে চাওক ইয়াৰ পৰা যদি কোনোবাই পৰে না সি আৰু যে বাচিব আশা নাই আৰু আৰু সেইটোৱে আছিল এটা সৰু ভিডিঅ' আমি এতিয়া উভতি গৈ আছোঁ যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে মোক ইনষ্টাগ্ৰাম আৰু ফেচবুকত ফ'ল' কৰিব আৰু নতুন নতুন ভিডিঅ' পাই থাকিব এইটো এটা এনেই ভিডিঅ' এটা বনালোঁ ছানডে বুলি ফেলে আৰু লাষ্টত শেষত দেখুৱাই আছোঁ আমেৰিকান ডলাৰ কেনেকুৱা দেখি লাষ্টত দেখুৱাই আছোঁ Benjamin Franklin the United States of America $1 this was even a bad defense so. kese in god we trust you again we got no chill to america 1 taka tomar india 1 taka etu india 5 taka aro etu ki hoy betam thailand thailand 10 taka neki ha 10 likha ache betan unit likha hmm